ইংৰাজীত কেনেকৈ ক্ষমা প্ৰাৰ্থনা খোজে শিকোৱা হওক। ক্ষমা কৰিব, মই আপোনাক মাতিব নোৱাৰিলোঁ। I'm sorry, I couldn't call you. কিবা যদি ভুল হৈছে তেন্তে ক্ষমা কৰে যেন। Excuse me if there has been any mistake. মাজতে মাত মাতিলোঁ, ক্ষমা কৰিব। I'm sorry for interrupting you. মোক ক্ষমা কৰিব। I beg your pardon. মোৰ অশুদ্ধ উচ্চাৰণৰ বাবে ক্ষমা কৰে যেন। Please excuse my incorrect pronunciation. মোৰ হৈ ক্ষমা প্ৰাৰ্থনা কৰিবা। Make my apologize. ক্ষমা নুখুজিবা। Don't apologize. মই অতি দুখিত। I am very sorry. ভুলতে এনে হ'ল। It was merely done by mistake. কথাটো শুনি বৰ দুখ পালোঁ। I was sorry to hear this. অজানিতে যদি আপোনাৰ মনত কষ্ট দিলোঁ তেন্তে মই দুখিত। I am very sorry if I have unknowingly hurt you. চিন্তা নকৰিব, একো অনিষ্ট হোৱা নাই। Don't worry, no harm is done. এইটো আপোনাৰ দুখ নাছিল। It was not your fault. আপোনাক ইমান দেৰি ৰখাই থোৱাৰ বাবে মই দুখিত। I am sorry to have kept you waiting so long. অনুগ্ৰহ কৰি বেয়া নাপাই যে। Please don't mind it. মই ধেমালিহে কৰিছিলোঁ। I was just joking. ক্ষমা কৰিব, মোৰ পলম হৈ গ'ল। I'm sorry, I got late.